নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি 26 মে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাইছো আৰু বিগ ব্ৰেকিং নিউজ গৰু কুৰবানীক লৈ ডাঙৰ মন্তব্য কৰিছে মন্ত্ৰী নিতেশ ৰাণে কোনো মুছলমানে গৰু কুৰবানী দিব নোৱাৰিব কুৰবানী দিলে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰাৰ হুংকাৰ মুছলমান সমাজলৈ আহ্বান জনাইছে মন্ত্ৰী নিতেশ ৰাণে ঈদত কম্পিউটাৰত ফটো লগাই ভাৰ্চুৱেলি কুৰবানী দিয়ক ইউনিফৰ্ম সিভিল কোড বলবৎ কৰি হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে নাটক কৰিব বিচাৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক লৈ খৰব ইউডিএফৰ বিধায়ক মুজিবুৰ ৰহমানে কৈছে আদিবাসীবোৰে 10টাকৈ সন্তান জন্ম দিব পাৰে আৰু আমি দুটাত সীমাবদ্ধ হৈ থাকিব লাগিব সেইটো কথা হল নেকি এইটো আইন হল নেকি প্ৰশ্ন কৰিছে মুজিবুৰ ৰহমানে এটা জাতিক নিশেষ কৰাৰ বাবে ইউসিসি বিধেয়ক অনা হৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক উদ্দেশ্যি এই মন্তব্য কৰিছে বিধায়ক ৰেকিবুদ্দিন আহমেদে কৈছে হিমন্ত বিশ্ব শৰ্মাই ষড়যন্ত্ৰ ৰচনা কৰিছে এটা জাতিক অসমৰ পৰা নিশেষ কৰিব বিচাৰিছে বিজেপিৰ বিধায়ক কৰ্ণেল সিং হৈ ভাঙি পেলাইছে এখন মাদ্ৰাসা বিজেপিৰ বিধায়কে কৈছে মোৰ সমষ্টিত কোনো মছজিদ আৰু মাদ্ৰাসা থাকিব নোৱাৰিব বিজেপিৰ বিধায়কে সমৰ্থকক লগত লৈ হাতুৰিৰে কুবাই ভাঙি পেলাইছে মছজিদ আৰু মাদ্ৰাসাৰ দেৱাল বিজেপি বিধায়কৰ কাণ্ডত স্তম্ভিত হৈ পৰিছে সচেতন মহল এইজন বিজেপিৰ বিধায়কে কৈছে যে মোৰ এলেকাত কোনো কাৰণতে মছজিদ আৰু মাদ্ৰাসা থাকিব নোৱাৰিব মূল্যবৃদ্ধিক লৈ সৰব কৃষক নেতা ৰাকেশ টিকাইতে কৈছে পেট্ৰল ডিজেলৰ দাম 35 টকা পৰ্যন্ত বৃদ্ধি পাব পাৰে কোনে বিৰোধ কৰিব যিয়ে বিৰোধিতা কৰিব সিয়ে জেললৈ যাব দেশত এতিয়া ৰাজতন্ত্ৰ চলিছে বিজেপি চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ বাবে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে ইয়াই নেকি গণতন্ত্ৰৰ চৰিত্ৰ প্ৰশ্ন ৰাকেশ টিকাইতৰ তামিলনাডুত বিজয় থালাপতিৰ আৰু এক ৰাজনৈতিক বিজয় AIDMKৰ পৰা পদত্যাগ কৰি 3 গৰাকী বিধায়কে যোগদান কৰিব থালাপতিৰ দলত 3 গৰাকী বিধায়কে বিজয় থালাপতিৰ টিভিকেত যোগদান কৰিব যি সময়ত বৰ্তমানৰ চৰকাৰে শিক্ষা সম্পূৰ্ণ বিনামূলীয়া কৰাৰ সলনি শিক্ষাৰ্থীসকলৰ মাচুল বৃদ্ধি কৰিছে ইয়া শিক্ষাৰ অধিকাৰৰ পৰা বঞ্চিত কৰি শিক্ষাৰ্থীসকলক লুণ্ঠন কৰিবলৈ আৰম্ভ কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ত ব্যাপক হাৰত মাচুল বৃদ্ধিৰ বিৰোধিতাৰে বিশ্ববিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ প্ৰতিবাদলৈ পূৰ্ণ সমৰ্থন ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি এক অভিনৱ পদক্ষেপ লৈছে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কৈছে উত্তৰ প্ৰদেশৰ ৰাষ্ট্ৰীয় গাইপথত থকা সকলো টুল প্লাজাত বাজিব দেশ প্ৰেমমূলক গীত বাজিব ভজন জনতাৰ মাজত দেশ প্ৰেম যোগোৱাৰ বাবে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ এই চেষ্টা কিন্তু টুলকৰ বৃদ্ধি কৰি এনেকুৱা পদক্ষেপে দেশক কিমানখিনি আগবঢ়াই লৈ যাব দেশৰ জনতাক কিমান ৰেহাই দিয়া হ'ব সেইটো লক্ষণীয় ইউনিফৰ্ম সিভিল কোডক লৈ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য হিমন্ত বিশ্ব শৰ্মাই কৈছে অসমত সম নাগৰিক সংহিতা আহিব এক আইন আৰু সকলো নাগৰিকৰ সম অধিকাৰ হ'ব মহিলা আৰু কন্যাৰ সুৰক্ষা হ'ব বাল্য বিবাহ আৰু অকাল গৰ্ভধাৰণ প্ৰতিৰোধ হ'ব বিবাহ আৰু বিবাহ কেন্দ্ৰিক বিষয়ৰ বাধ্যতামূলক পঞ্জীয়নেৰে স্বচ্ছতা আনিব অসমৰ সামাজিক স্থিৰতা আৰু খিলঞ্জীয়া পৰিচয় সুৰক্ষা হ'ব জনজাতীয় গৌৰৱ আৰু সংস্কৃতিৰ অক্ষুণ্ণতা থাকিব মিয়া মুছলমানৰ বাবে আকৌ কঠোৰ বিজেপিৰ বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থই কৈছে মিয়াক ট্ৰাইবেল বেল্টৰ লগত তুলনা কৰিব নোৱাৰি যদি সকলো কাম লাগে ইউসিসি কিয় নালাগে মিয়া মুছলমানৰ বাবে মিয়া মানুহক ট্ৰাইবেল বেল্টৰ লগত কেতিয়াও সংযোগ কৰিব নোৱাৰি ইউনিফৰ্ম সিভিল কোডে কোনো জনজাতীয় লোকৰ অধিকাৰ খৰ্ব নকৰে দিল্লীত আয়োজিত জনজাতি সাংস্কৃতিক সমাগম অনুষ্ঠানত এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ইউসিসি কেৱল মাত্ৰ মুছলমানৰ অধিকাৰ খৰ্ব কৰিবলৈহে অনা হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ চৰ্ত হেঁচাত তিল মানুহ সেও নামানে ইৰাণে প্ৰয়োজনত দীৰ্ঘ সময় ধৰি যুদ্ধ কৰিবলৈ সাজু বুলি আমেৰিকাক ধমক ইৰাণৰ ৰাষ্ট্ৰীয় নিৰাপত্তা পৰিষদৰ
ইৰাণৰ ৰাষ্ট্ৰীয় নিৰাপত্তা পৰিষদে কৈছে আমেৰিকাই যিমানেই ভাবুকি নিদিয়ক কিয় আমি আমেৰিকাক ভয় নকৰোঁ। মধ্যপ্ৰাচ্যৰ 10খনকৈ ইছলামিক ৰাষ্ট্ৰক নিজৰ অধীনলৈ অনা হ'ব বুলি ভাবুকি দিছিল ডোনাল্ড ট্ৰাম্পে। ঈদ উল জোহা উপলক্ষে 28 মে'ত চৰকাৰী বন্ধ ঘোষণা কৰা হৈছে। অসম চৰকাৰে জাননী জাৰি কৰিছে। ঈদ উল জোহা উপলক্ষে 28 মে'ত চৰকাৰী বন্ধ ঘোষণা। ৱাজেদ আলী চৌধুৰী কংগ্ৰেছ বিধায়িনী দলৰ নেতা নিৰ্বাচিত। উপদলপতি হ'ব ডাক্তৰ জয় প্ৰকাশ দাস। ইউনিফৰ্ম চিভিল কোডক লৈ মন্তব্য কৰিছে আছাদুদ্দিন ওৱেইছিয়ে। ওৱেইছিয়ে কৈছে অসম ইউনিফৰ্ম চিভিল কোড একেবাৰে একে নহয়। ই জনজাতীয় সম্প্ৰদায়ক UCCৰ কভাৰেজৰ পৰা সম্পূৰ্ণৰূপে ৰেহাই দিয়া হৈছে। 29 নম্বৰ অনুচ্ছেদৰ অধীনত প্ৰতিটো সম্প্ৰদায়ৰ নিজৰ সংস্কৃতি ৰক্ষা কৰাৰ অধিকাৰ আছে, কিন্তু কিয় কেৱল জনজাতিৰ স্বায়ত্ব শাসনক সুৰক্ষিত কৰা হৈছে? কোনেও নিবিচৰা আইন জাপি দিয়া হৈছে। সংবিধান সভাই বাধ্যতামূলক UCCৰ কল্পনা কৰা নাছিল। ইছলামত কোনো উত্তৰাধিকাৰীৰ পৰা বাদ দিব নোৱাৰে। কোনোবাই নিজৰ গোটেই সম্পত্তি এজন পুত্ৰক দিবলৈ উইল লিখি দিব নোৱাৰে বা কন্যাক উত্তৰাধিকাৰ অস্বীকাৰ কৰিব নোৱাৰে। এই UCCয়ে যিকোনো ব্যক্তিক উইল লিখি নিজৰ ছোৱালীক তেওঁলোকৰ উচিত অংশৰ পৰা বঞ্চিত কৰিবলৈ অনুমতি দিয়ে। এইটো লিংগ ন্যায় আইনৰ পৰা বহু দূৰত। দালাই লামাৰ উত্তৰাধিকাৰী নিৰ্বাচনত হস্তক্ষেপ নকৰিব, ভাৰতক সকিয়নি ৰঙা চীনৰ। দালাই লামাক লৈ পুনৰ সংঘাতত লিপ্ত হৈছে ভাৰত আৰু চীন। বৌদ্ধ ধৰ্মগুৰুগৰাকীৰ উত্তৰাধিকাৰী নিৰ্বাচনক লৈ নতুন দিল্লীক সকিয়নি বেইজিঙৰ। চীনে স্পষ্টভাৱে জনাই দিছে দালাই লামাৰ উত্তৰাধিকাৰী নিৰ্বাচনৰ ক্ষেত্ৰত কোনো বাহিৰা হস্তক্ষেপ তেওঁলোকে মানি নলয়, কাৰণ এইটো সম্পূৰ্ণৰূপে চীনৰ নিজা আভ্যন্তৰীণ বিষয়। এই ক্ষেত্ৰত চূড়ান্ত সিদ্ধান্ত লোৱাৰ অধিকাৰ কেৱল চীন চৰকাৰৰহে আছে। বাজেট অনুমোদন অবিহনে ব্যয় কৰা হৈছে 509 কোটি টকা। কেগৰ প্ৰতিবেদনত ফাদিল অসম চৰকাৰৰ চূড়ান্ত বিত্তীয় বিসংগতি। কেগৰ শেহতীয়া 2024-25 বিত্তীয় বৰ্ষৰ লেখা পৰীক্ষা প্ৰতিবেদনত অসম চৰকাৰৰ এক গুৰুতৰ বিত্তীয় বিসংগতি পোহৰলৈ আহিছে। প্ৰতিবেদনত উল্লেখ কৰা অনুসৰি ৰাজ্য চৰকাৰে বিধানসভাৰ কোনো পূৰ্বৱৰ্তী অনুমোদন নোহোৱাকৈ 13টা ভিন্ন ক্ষেত্ৰত মুঠ 509 কোটি টকা ব্যয় কৰিছে। এই কাৰ্যই সংবিধানৰ 204 নম্বৰ অনুচ্ছেদক পোনপটীয়াকৈ উলংঘা কৰাৰ লগতে চৰকাৰী পুঁজিৰ পৰিচালনাৰ ক্ষেত্ৰত থকা চৰকাৰৰ চৰম গাফিলতিক উদঙাই দিছে। আইন অনুসৰি ৰাজহুৱা ধন ব্যয় কৰাৰ পূৰ্বে চৰকাৰে বিধানসভাৰ অনুমোদন লোৱাটো বাধ্যতামূলক, কিন্তু কেগৰ প্ৰতিবেদনত স্পষ্টভাৱে কোৱা হৈছে যে ৰাজহুৱা ঋণ আৰু ঋণৰ পৰিশোধ শিতানত ব্যয় কৰা এই বৃহৎ পৰিমাণৰ ধনৰ বাবে মূল বাজেটত কোনো ব্যৱস্থা নৰখাৰ লগতে পৰিপূৰক অনুমোদন বা পুনৰ বিনিয়োগৰ কোনো নিৰ্দেশনা জাৰি কৰা হোৱা নাছিল। এই সন্দৰ্ভত কেগে তীব্ৰ উদ্বেগ প্ৰকাশ কৰি প্ৰতিবেদনত উল্লেখ কৰিছে যে বাজেটৰ অনুমোদন অবিহনে কৰা এনে ব্যয় কেৱল বিত্তীয় নিয়মৰ উলংঘাই নহয়, ই বিধানসভাৰ সদিচ্ছাৰো পৰিপন্থী। চৰকাৰী বিভাগসমূহত বিত্তীয় শৃংখলা ঘূৰাই অনাৰ জৰুৰী প্ৰয়োজনীয়তাৰ ওপৰতো প্ৰতিবেদনখনত গুৰুত্ব আৰোপ কৰা হৈছে। শ্যামকানু মহন্তলৈ কঠোৰ নিৰ্দেশনা জাৰি। বিদেশলৈ পলায়ন কৰাৰ আশংকা আছে। শ্যামকানুৰ জামিনৰ বিৰুদ্ধে আদালতত চৰকাৰী অধিবক্তাৰ এই মন্তব্য। শ্যামকানু মহন্তই কিয় জামিন লাভ কৰিব নালাগে, চৰকাৰী অধিবক্তাৰ যুক্তি প্ৰদৰ্শন। 29 মে'লৈ শ্যামকানু মহন্তৰ জামিন আবেদনৰ ৰায় সংৰক্ষিত ৰাখিছে আদালতে। সমগ্ৰ অসমবাসীয়ে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে জুবিন গাৰ্গ হত্যা গোচৰৰ ৰায়লৈ। লগতে মূল অভিযুক্ত শ্যামকানু মহন্ত, সিদ্ধাৰ্থ শৰ্মা আৰু শেখৰজ্যোতি গোস্বামীৰ জামিন আবেদনক লৈও প্ৰতিগৰাকী জুবিন অনুৰাগীয়ে আদালতৰ ফালে অধীৰ আগ্ৰহেৰে চাই আছে। ইতিমধ্যে দুয়োটা গোচৰ ফাষ্ট ট্ৰেক আদালতত চলি আছে। ইয়াৰ মাজতেই সোমবাৰে শ্যামকানু মহন্তৰ জামিন আবেদনৰ শুনানি গ্ৰহণ কৰা হয় যদিও সেয়া সম্পূৰ্ণ নহ'ল। দুয়ো পক্ষৰ যুক্তি শুনাৰ পাছত আদালতে জুবিন গাৰ্গ হত্যা গোচৰৰ অন্যতম অভিযুক্ত শ্যামকানুৰ জামিনৰ ৰায় সংৰক্ষিত ৰাখিলে।